অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অন্ত্যেষ্টিক্ৰিয়া অজস্ৰ গুণমুগ্ধৰ উপস্থিতিত গুৱাহাটী নৱগ্ৰহ স্মশানত সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন ৰাজ্যখনৰ কোভিডৰ আৰোগ্যৰ হাৰ 97.98% দেশত নতুনকৈ 44,000 লোক আক্ৰান্ত আৰু ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত বহু প্ৰত্যাশিত ছিৰিজৰ প্ৰথমখন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় মেচ আজি ছিডনী ক্ৰিকেট গ্ৰাউণ্ডত আৰম্ভ নমস্কাৰ পুৱাৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই জুলি শৰ্মা বৰুৱা এতিয়া বিতং বাতৰি অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্ষীয়ান ৰাজনৈতিক তৰুণ গগৈ অন্ত্যেষ্টিক্ৰিয়া কালি গুৱাহাটী নৱগ্ৰহ শ্মশানত সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন কৰা হয় প্ৰয়াত গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ে পৰম্পৰাৰ ৰীতি নীতি পালন কৰাৰ পিছত গগৈৰ নশ্বৰ দেহত মুখাগ্নি কৰে এই অন্ত্যেষ্টিক্ৰিয়াত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী অতুল বৰা যোগেন মোহন বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস প্ৰয়াত গগৈৰ পত্নী ডলি গগৈৰ উপৰিও অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙকে ধৰি বিভিন্ন ৰাজনৈতিক দলৰ নেতা বিভিন্ন ধৰ্মাৱলম্বী লোক গুণমুগ্ধসকলৰ লগতে অসম চৰকাৰৰ উচ্চ পদস্থ বিষয়াসকল উপস্থিত আছিল যোৱা সোমবাৰে বিয়লি দেহাৱসান ঘটা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নশ্বৰ দেহ কালি পুৱাতে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা পোনে পোনে তেওঁৰ দিছপুৰৰ চৰকাৰী বাসভৱনলৈ অনা হয় তাতে পৰম্পৰাগত নিয়ম নীতিৰে পৰিয়ালৰ উপস্থিতিত মাংগলিক কাৰ্য সম্পাদন কৰি পুষ্প সজ্জিত বাহনেৰে নশ্বৰ দেহ নৱগ্ৰহ শ্মশানলৈ অনা হয় শেষযাত্ৰাত অসংখ্য গুণমুগ্ধ সংগ দিয়াৰ উপৰিও ৰুক্মিণী গাঁও গীৰ্জাঘৰ জুৰদত থকা নামঘৰ আম্বাৰী বুঢ়া মছজিদ আৰু উগ্ৰতাৰা মন্দিৰত জনসাধাৰণে শ্ৰদ্ধাঞ্জলি নিবেদন কৰে সমগ্ৰ পথছোৱাত অশ্ৰুসিক্ত নয়নেৰে উপস্থিত থাকি জনসাধাৰণে তেওঁলোকৰ প্ৰিয় নেতাজনক শেষ বিদায় জনায় তাৰ পাছত প্ৰয়াত গগৈ নশ্বৰ দেহ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ বাবে নৱগ্ৰহ শ্মশানলৈ অনা হয় নৱগ্ৰহ শ্মশানত কংগ্ৰেছ দলৰ নেতা কৰ্মীৰ উপৰিও অন্যান্য বিভিন্ন ৰাজনৈতিক দলৰ নেতা আৰু সাধাৰণ জনতাৰ ভিৰ পৰিলক্ষিত হয় সংবিধান দিৱস উপলক্ষে কালি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত সংবিধানৰ প্ৰস্তাৱনা সামূহিকভাৱে পাঠ কৰা হয় ৰাষ্ট্ৰপতি ভৱনৰ পৰা ৰাষ্ট্ৰপতিৰ প্ৰস্তাৱনা পাঠ কৰা দৃশ্য দূৰদৰ্শনৰ যোগেদি সম্প্ৰচাৰ কৰা হয় গুজৰাটৰ কেৱাৰিয়াত অনুষ্ঠিত হৈ থকা 80 সংখ্যক সৰ্বভাৰতীয় প্ৰিজাইডিং বিষয়াসকলৰ সন্মিলনত এই দৃশ্যাংশ দেখুওৱা হয় আৰু সকলো অংশগ্ৰহণকাৰী প্ৰিজাইডিং বিষয়াই ৰাষ্ট্ৰপতিৰ লগতে প্ৰস্তাৱনা পাঠ কৰে উল্লেখযোগ্য যে সংবিধান সভাই ভাৰতীয় সংবিধানখন গ্ৰহণ কৰাৰ দিনটো সংবিধান দিৱস হিচাপে সমগ্ৰ দেশে পালন কৰি আহিছে 1949 চনৰ 26 নৱেম্বৰৰ দিনাখন সংবিধান সভাই আনুষ্ঠানিকভাৱে ভাৰতীয় সংবিধানখন গ্ৰহণ কৰিছিল আৰু 1950 চনৰ 26 জানুৱাৰীৰ পৰা এই সংবিধানখন বলৱৎ হৈছিল 2015 চনত প্ৰথমবাৰৰ বাবে এই সংবিধান দিৱস ডঃ ভীমৰাও আম্বেদকাৰলৈ শ্ৰদ্ধাঞ্জলি হিচাপে পালন কৰিবলৈ NDA চৰকাৰে সিদ্ধান্ত লৈছিল বিচাৰ অভিব্যক্তি বিশ্বাস ধৰ্ম আৰু উপাসনা কি স্বতন্ত্ৰতা ভাৰতে এতিয়া নতুন নীতিৰে সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ চলাইছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰিছে গুজৰাটৰ কেৱাৰিয়াত অনুষ্ঠিত 80 সংখ্যক সৰ্বভাৰতীয় প্ৰিজাইডিং বিষয়াসকলৰ সন্মিলনৰ সামৰণি অনুষ্ঠানত কালি ভিডিঅ' কনফাৰেন্সযোগে ভাষণ দি প্ৰধানমন্ত্ৰীয়ে কয় যে 26/11 সন্ত্ৰাসবাদী আক্ৰমণত দেশে কেতিয়াও পাহৰিব নোৱাৰে 2008 চনৰ কালিৰ এই দিনটোতে পাকিস্তানৰ পৰা অহা সন্ত্ৰাসবাদীয়ে মুম্বাইত আক্ৰমণ চলাইছিল য'ত বিদেশী নাগৰিক আৰু আৰক্ষী লোককে ধৰি বহুজনে প্ৰাণ হেৰুৱাইছিল প্ৰধানমন্ত্ৰীয়ে সেই সকলো লৈকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে অধিকাৰ আৰু কৰ্তব্যৰ মাজত গান্ধীজীয়ে ঘনিষ্ঠ যোগসূত্ৰ দেখা পাইছিল আৰু তেওঁ অনুভৱ কৰিছিল যে আমি যেতিয়াই কৰ্তব্য পালন কৰোঁ তেতিয়াই আমাৰ অধিকাৰে নিৰাপত্তা লাভ কৰে বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে এই অনুষ্ঠানটো লোকসভাৰ অধ্যক্ষ আৰু সৰ্বভাৰতীয় প্ৰিজাইডিং বিষয়াসকলৰ সন্মিলনৰ সভাপতি ওম বিৰলাই এই দুদিনীয়া সন্মিলনখনত গ্ৰহণ কৰা সিদ্ধান্তসমূহ পৰ্যায়ক্ৰমে ৰূপায়ণ কৰা হ'ব বুলি কয় স্বতন্ত্ৰ ভাৰত কে নৱ নিৰ্মাণ কা মাৰ্গ তয় কিয়া থা देश उन प्रयासों को याद रखे इसी उद्देश्य से 5 साल पहले
26 नवंबर को संविधान दिवस के रूप में मनाने का फैसला किया गया था। मैं पूरे देश को हमारे लोकतंत्र के इस अहम पर्व के लिए बधाई देता हूं। বিটিসির পরিষদীয় নির্বাচনের দিন ঠিক হওয়ার পিছত বিটিসির নির্বাচনী প্রচার তীব্রত হয়ে উঠেছে। দুটা পর্যায়ত অনুষ্ঠিত হবলগীয়া পরিষদীয় নির্বাচনত কোকরাঝার জেলার অহা 10 ডিসেম্বর অনুষ্ঠিত হব পরিষদীয় নির্বাচন। কালি জেলাখনের গোসাইগাঁও মহকুমার 5খন পরিষদীয় সমষ্টিত UPPL দলে এক বিশাল মটরসাইকেল রেলি উলিয়ায়। এই রেলি শুভারম্ভ করে UPPL দলের কেন্দ্রীয় উপসভাপতি জিরাণ বসুমতারিয়ে। প্রায় 3000 মটরসাইকেলে উলিওয়া এই রেলি মহকুমাখনের ডিংডিগার আরম্ভ করে গুমা সমষ্টির শ্রীরামপুর, চৰাইবিল, কচুগাঁও আর জমদুয়ার সমষ্টি কেটা ভ্রমণ করে ঠায় ঠায় নির্বাচনী প্রচার সভা অনুষ্ঠিত করব বলে উপসভাপতি জিরাণ বসুমতারে সংবাদ মাধ্যমের আগত প্রকাশ করে। শ্রীরামপুর সমষ্টি, তারপর আপনার জমদুয়ার সমষ্টি, চৰাইবিল সমষ্টি আর কচুগাঁও সমষ্টি, সর্বমুঠ 6টা ইয়াত আমার কমেও আমার 3000 মোটরসাইকেল আমার অংশগ্রহণ করব। আমি এইটুকু মেসেজ দিব বিচাৰিছো যে আমি সজাগতা হয় আজির দিনত, হ্যাঁ আমি এই দেখাব বিচাৰিছো যে আজির দিনত যে মানে 17 বছর যে আপনার বিপিপি শাসন করলে সেই শাসনের অন্তর কারণে আমি এই অন্তিম এটা দিন বলে আমি ঘোষণা করেছো। আর আমি আজির তারিখত আমি সর্ববৃহৎ মানে সকল রাজ্যের আমি সঁহারি পাইছো আর আমি আশা করছো আমি নিশ্চয় সরকার এটা পূরণ করবো। বিটিসি নির্বাচন বিজেপি জিকিব আর বিজেপিয়ে সরকার গঠন করব এইবার। আনহাতে কোকৰাঝাৰত বিজেপি দলীয় কার্যালয়ত প্রাক্তন সাংসদ বিশ্বজিৎ দৈমাৰীয়ে সংবাদমেল সম্বোধন করে কয় যে সাধারণ ভোটারে পরিবর্তন আর বিকাশের বাবে বিজেপি দলকে ভোটদান করব। বিজেপি দলে একত্রীকরণ আর কল্যাণের লগতে এই অঞ্চলের সকল সমদায়ের বিকাশের বাবে কাম করবলে বদ্ধপরিকর। আর পাবলিকর যেটো এটা সেন্টিমেন্ট দেখিছো আহি থাকা 5 দিনের ভিতর টোটাল পিকচারটা চেঞ্জ হব। গতি কন্টেস্ট সব ক্যান্ডিডেটের লগতে হব কম বেশি পরিমাণে, কিন্তু এতিয়া যেটো বিজেপিয়ে দায়িত্ব লবলে ওলালে বিজেপির মানে জনসাধারণক জনগণক যেবিলাক আমার বিটিসির যেবিলাক জনগণক ইয়ার সম্পূর্ণ দায়িত্ব বিজেপি দলে এতিয়া লবলে আগবাড়ি আহে। যিমানখিনি মানুষের অভাব অভিযোগ আছে, যিমানখিনি ইস্যু আছে, সেই ইস্যুবিলাকক লৈ ফালে বিটিসির মানুহে মানে সদায় মাত মাতি আহিছিলে আর ইয়ারপরা এটা সলিউশন বিচারিছিলে। তেওঁলোকৰ অধিকারের পর আরম্ভ করে বিভিন্ন সুযোগ সুবিধা উন্নয়নের কথাবিলাক কই আহিছিল, যেটো বিপিএফ দলের সময়ত নিজকে বঞ্চিত বলে অনুভব করেছিল। কিন্তু এতিয়া সম্পূর্ণ এই ক্ষেত্রে বিজেপি দলের পর এই বিজেপি দায়িত্ব লব আর এইবার বিজেপিয়ে বিটিসির সরকার গঠন করিব বলে কোয়ার পিছত রাইজে একটা নতুন অপশন পালে। ইফালে বাক্সা জেলার মথনগুড়ি সমষ্টিত কালি গণ সুরক্ষা পার্টিয়ে এক বিশাল নির্বাচনী সভা অনুষ্ঠিত করে। সভাত মুখ্য অতিথি হিসাবে অংশগ্রহণ করে গণ সুরক্ষা পার্টির সভাপতি তথা সাংসদ নবকুমার হরণিয়া কয় যে বিটিসি নির্বাচনত গণ সুরক্ষা পার্টিয়ে 30খনতক অধিক আসন লাভ করে সরকার গঠন করবলে সক্ষম হব। আমি কৈছো যে 30টার উপর আমি সিট পাম, আমি পাম, কারণ চাওক বাকি সকলে কেবল ক্ষমতা রাখার কারণে ইলেকশন খেলিছে, কিন্তু আমার অবরোধের কারণে এই ইলেকশনটো আসলে জিকিব পাইম নে নয় সেটা নির্ভর করেছে ইয়াত আমি জিয়াই থাকব পাইম নে নয়। কারণ আপনি দেখেছে যে আমার সমস্যাবিলা কোনো আজ কিমান বছর বছর ধরে এইবিলা পড়ে থাকা সমস্যা। রাজ্যত নতুনকৈ কালির দিনটোত 150 জন লোক কোভিড-19 আক্রান্ত হয়েছে। কালির দিনটোত 20,778গৰাকী লোকৰ নমুনা পরীক্ষা করা হয়। স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এটা টুইটত সদরি করা অনুসরি এই পর্যন্ত রাজ্যখনত 212,171গৰাকী লোক কোভিডত আক্রান্ত হওয়ার বিপরীতে রাজ্যখনত কোভিডত আরোগ্যর হার 97.98% হয়েছে। সম্প্রতি 3,285গৰাকী লোক চিকিৎসাধীন হয়ে আছে। কালির দিনটোত কোভিডত এজনো লোকৰ মৃত্যু হোৱা নাই যদিও এই পর্যন্ত রাজ্যখনত কোভিডত মৃত্যু হওয়া লোকর সংখ্যা 978গৰাকী হয়েছেগৈ। সমগ্র দেশত যোৱা 24 ঘণ্টাত প্রায় 44,000 লোক কোভিডত নতুনকৈ আক্রান্ত হয়েছে। একেটা সময়তে 37,000 লোক আরোগ্য হয়ে উঠেছে। এতিয়ালৈকে দেশত কোভিড আক্রান্ত হয়ে চিকিৎসাধীন হওয়া মুঠ 84,79,000 লোক আরোগ্য হয়ে উঠার ফলত আরোগ্য লাভের হার 93.66% হয়েছে।
কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ের তথ্য অনুসৰি শেহতীয়াকৈ আক্রান্ত লোকৰ তুলনাত আৰোগ্য হোৱা লোকৰ সংখ্যা 20 গুণ বৃদ্ধি পাইছে। দেশত এপর্যন্ত কোভিড আক্রান্ত লোকৰ সংখ্যা 92,22,216। সেইদৰে কোভিডত আক্রান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 124,699। সমগ্র বিশ্বতে কোভিড 19 সংক্রমণৰ ধাৰা এতিয়া অব্যাহত আছে। এতিয়ালৈকে মুঠ আক্রান্ত সংখ্যা 6,07,87,572 হোৱাৰ বিপৰীতে 4,20,85,764 লোক সুস্থ হৈ উঠিছে। আনহাতে 14,28,022 ৰোগীৰ মৃত্যু হৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰত এতিয়ালৈকে 1,31,45,882 এই ৰোগত আক্রান্ত হোৱাৰ বিপৰীতে 2,86,262 লোকৰ মৃত্যু হৈছে। কামৰূপ জিলাৰ পচৰিয়াৰ ইমামী উদ্যোগত কালি আবেলি এক ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। মুহূৰ্ততে জুয়ে উদ্যোগটোৰ বিস্তৃত অঞ্চল আৱৰি ধৰে। হাজো, শুৱালকুছি আৰু গৌৰীপুৰৰ পৰা যোৱা অগ্নি নিৰ্বাপক বাহিনী 5খন গাড়ীয়ে প্ৰায় এঘণ্টা ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে উদ্যোগটোৰ কছমেটিক্স বিল্ডিঙত শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত বহু প্ৰত্যাশিত ছিৰিজৰ প্ৰথমখন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় মেচ আজি ছিডনী ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত হ'ব। ৰোহিত শৰ্মাৰ অনুপস্থিতিত অধিনায়ক বিৰাট কোহলীয়ে কেনেদৰে সঠিক জুটি গঢ়িব পাৰে সেয়া লক্ষ্য নিৰ্ভৰ হ'ব। উল্লেখযোগ্য যে ভাৰতীয় সময় অনুসৰি আজি পুৱা 9:10 খেলখন আৰম্ভ হ'ব। ভাৰতে ঘৰুৱা দলটোৰ বিৰুদ্ধে 3খন আন্তঃৰাষ্ট্ৰীয় মেচ খেলিব। কৰোণা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত ক্ৰীড়াৰ ক্ষেত্ৰ স্থবিৰ হৈ পৰাৰ পাছতে ভাৰতে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে এই খেলেৰে আন্তৰ্জাতিক সূচী পুনৰ আৰম্ভ কৰিব। শেহতীয়া বাতৰি মতে অষ্ট্ৰেলিয়া টছত জিকি প্ৰথমে বেট ধৰিবলৈ সিদ্ধান্ত লৈছে। সৰ্বভাৰতীয় ডাক কৰ্মচাৰী সন্থাৰ আহ্বানত নলবাৰী জিলাৰ ডাক কৰ্মচাৰী সন্থাই তেওঁলোকৰ বিভিন্ন দাবীৰ সমৰ্থনত নলবাৰী প্ৰধান ডাকঘৰত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। ডাক বিভাগত খালী হৈ থকা পদ পূৰণ কৰা, পেঞ্চন নিধি আৰু বকেয়া মুকলি কৰি দিয়াৰ দাবীত কৰ্মচাৰীসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কৰ্মচাৰীসকলৰ এই আন্দোলনত ডাকঘৰৰ কাম কাজ স্থবিৰ হৈ পৰা পৰিলক্ষিত হয়। আনহাতে বিদ্যুৎ কৰ্মচাৰীসকলে ৰাজ্যৰ বিদ্যুৎ বিভাগক ব্যক্তিগতকৰণ কৰিবলৈ চৰকাৰে লোৱা পদক্ষেপৰ বিৰোধিতা কৰি কালি নলবাৰীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। পৰৱৰ্তী সময়ত তেওঁলোকৰ আন্দোলন ব্যাপক কৰি তোলাৰ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ ফলত কি হ'ব, ইয়াৰ সাধাৰণ জনতাৰ পৰা ইয়াৰ মাধমাৰ পৰিব, মাধমাৰ পৰিব এই হেৰিৰ জৰিয়তে যে বিদ্যুৎ মাচুল বৃদ্ধি পাব। ব্যক্তিগত মালিকানাধীন কোম্পানীৰ হাতলৈ যোৱাৰ লগে লগে তেওঁলোকে প্ৰথমতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব আৰু আজি চৰকাৰৰ যিবিলাক ৰাজকাৰ্য প্ৰদান কৰি আছিলে সেই ৰাজকাৰ্যবিলাকো এটা সময়ত নাইকিয়া হৈ যাব। দাবীসমূহ হৈছে নতুন পেঞ্চন আঁচনি বাতিল কৰি পুৰণি পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তন কৰা। 2 নম্বৰতে আছে 50 আৰু 55 বছৰৰ ঊৰ্ধৰ কৰ্মচাৰী বাধ্যতামূলক অৱসৰ দিয়াৰ আদেশ প্ৰত্যাহাৰ কৰা। কোভিড 19 সংক্ৰমণ আপেক্ষিকভাৱে নিয়ন্ত্ৰণলৈ অহাৰ ৰেল বিভাগে কিছুসংখ্যক দ্ৰুতগামী ৰেল চলাচল আৰম্ভ কৰিছে যদিও ষ্টপেজৰ সংখ্যা হ্ৰাস কৰাত যাত্ৰীসকল সমস্যাৰ সন্মুখীন হৈ আহিছে। এনে পৰিপ্ৰেক্ষিতত গোসাইগাঁও নৱজীৱন উন্নয়ন মঞ্চৰ সভাপতি ডাঃ তৰণীকান্ত কলিতাৰ নেতৃত্বত স্বেচ্ছাসেৱী সংগঠনটোৰ এটা প্ৰতিনিধি দলে কালি গোসাইগাঁও ৰেল ষ্টেচনৰ অধ্যক্ষ অমিত চক্ৰৱৰ্তীক সাক্ষাৎ কৰি ৰেলৰ ষ্টপেজ প্ৰদানৰ দাবী উত্থাপন কৰাৰ লগতে কিছুসংখ্যক যাত্ৰীবাহী ৰেলৰ চলাচল আৰম্ভ কৰাৰ দাবী জনায়। ইয়াৰ পৰা এতিয়ালৈকে আমাৰ স্থানীয় ৰেল সেৱাবিলাক বাতিল কৰা হৈ আছে আৰু এইটো দেশৰে পৰিস্থিতি, গোটেই বিশ্বতে আজি এনেকুৱা, কিন্তু তথাপিও যিহেতুকে এইটো এটা ৰাইজৰ বস্তু, ৰাইজৰ সেৱা, তো ইফালে সিফালে অহা যোৱাত বা যাতায়াতত ৰেল সেৱাই আমাক এটা সুবিধা দি আহি আছে, কিন্তু এতিয়া বৰ্তমান যিহেতুকে বন্ধ হৈ আছে গতিকে স্থানীয় ৰাইজসকলে এইটো অসুবিধা পাই আছে অহা যোৱাত, বিশেষ কৰি বস্তু অনা নিয়া বা এনেকুৱা অফিচ কাছাৰী, কোনোবা পেচেণ্ট, কোনোবা হেৰিবিলাক মেডিকেল হেৰি লাইনত অহা যোৱাত অসুবিধা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা দেওবাৰে দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশ বিদেশৰ লোকৰ সৈতে তেওঁৰ মনৰ ভাৱ বিনিময় কৰিব। আকাশবাণী আৰু দূৰদৰ্শনৰ নেটৱৰ্ক যোগে এই অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰ কৰা হ'ব। আকাশবাণী, দূৰদৰ্শনৰ ৱেবছাইট, প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰণালয়ৰ ৱেবছাইট যোগেদিও এই কাৰ্যসূচী সম্প্ৰচাৰ কৰা হ'ব। প্ৰধানমন্ত্ৰীৰ এই অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰৰ পিছতে আঞ্চলিক ভাষাৰ ৰূপান্তৰ সম্প্ৰচাৰ কৰা হ'ব।
গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অন্ত্যেষ্টিক্ৰিয়া অজস্ৰ গুণমুগ্ধৰ উপস্থিতিত গুৱাহাটী নৱগ্ৰহ শ্মশানত সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন। ৰাজ্যখনত কভিডৰ আৰোগ্যৰ হাৰ 97.98%, দেশত নতুনকৈ 44,000 লোক আক্ৰান্ত। আৰু ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত বহু প্ৰত্যাশিত ছিৰিজৰ প্ৰথমখন এদিনীয়া আন্তঃৰাষ্ট্ৰীয় মেচ আজি ছিডনী ক্ৰিকেট গ্ৰাউণ্ডত আৰম্ভ। বাতৰিৰ পৰা বিদায় লোৱাৰ আগেয়ে এটা কথা মনত পেলাই দিছো, কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বজাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড ছেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। দূৰদৰ্শনৰ মাস্ক আপ ইণ্ডিয়া অভিযানত সহযোগ কৰক আৰু কৰোণাক প্ৰতিহত কৰক। পুৱাৰ বাতৰি ইমানেই।